নমস্কাৰ শিক্ষাৰ্থী সকল, ৱেলকাম বেক টু দ্য ক্লাছ। আজি আমি এই ডিস্কাশ্যনত মডুল 3 আৰ্লি চাইল্ডহুড এডুকেশ্যনৰ বিষয়ে আলোচনা কৰিম। ইয়াৰ আগৰ ৰৈজ্য় অংশখিনিৰ বিষয়ে ইয়াত আমি আৰ্লি চাইল্ডহুড এডুকেশ্যনৰ অবজেক্টিভছ এণ্ড প্ৰিন্সিপলছৰ বিষয়ে আলোচনা কৰিম। লেটছ ষ্টাৰ্ট। সো হোৱাট আৰ দ্য অবজেক্টিভছ অফ আৰ্লি চাইল্ডহুড এডুকেশ্যন? আমি আগৰ ভিডিঅ'টো আৰ্লি চাইল্ডহুড এডুকেশ্যন মানে কি, ইয়াৰ প্ৰকৃতি আৰু পৰিসৰৰ বিষয়ে আলোচনা কৰিলোঁ। এই ডিস্কাশ্যনত আমি আৰ্লি চাইল্ডহুড এডুকেশ্যনৰ অবজেক্টিভ উদ্দেশ্যৰ বিষয়ে আলোচনা কৰিম। চ' ফাৰ্ষ্ট অবজেক্টিভটো হৈছে টু ডেভেলপ ইন চাইল্ড এ গুড ফিজিক, এডুকুৱেট মাস্কুলাৰ কোঅৰ্ডিনেশ্যন এণ্ড বেচিক মটৰ স্কিলছ। যিহেতু আপোনালোকে জানিবলৈ সক্ষম হৈছে যে আৰ্লি চাইল্ডহুড এডুকেশ্যনে শিশুৰ সৰ্বাংগীন বিকাশক সাঙুৰি লয়, শিশুৰ হলিষ্টিক বিকাশক সাঙুৰি লয়। গতিকে ইয়াৰ প্ৰথম বৈশিষ্ট্য হৈছে শিশুৰ ক্ষেত্ৰত এটা সু শৰীৰ, উপযুক্ত মাস্কুলাৰ কোঅৰ্ডিনেশ্যন, মাংসপেশীয় দক্ষতা আৰু বেচিক মটৰ স্কিল আৰু কিছুমান বেচিক প্ৰাৰম্ভিক সঞ্চালন কৌশলৰ বিকাশ সাধন হোৱাটো আৰ্লি চাইল্ডহুড এডুকেশ্যনৰ প্ৰথম উদ্দেশ্য। দেন টু ডেভেলপ ইন দ্য চাইল্ড গুড হেল্থ হেবিট এণ্ড টু বিল্ড দ্য বেচিক স্কিলছ নেচেচৰী ফৰ পাৰ্চনেল ছ'চিয়েল এডজাষ্টমেণ্ট ছাচ এজ ৱাশ্বিং, ক্লিনিং, ড্ৰেছিং এণ্ড গোয়িং টু টয়লেট। এক সু শৰীৰৰ লগতে এই আগতীয়া বাল্যকাল শিক্ষাই শিশুৰ ক্ষেত্ৰত কিছুমান ভাল স্বাস্থ্য সম্বন্ধীয় অভ্যাসৰ গঠনৰ ওপৰত গুৰুত্ব প্ৰদান কৰিছে। এই লগতে কিছুমান বিশেষ কৌশল যেনে গা ধোৱা, কাপোৰ ধোৱা, নিজকে চাফা কৰা, বাথৰুমলৈ যোৱা, এই ধৰণৰ কিছুমান বেচিক স্কিলসমূহ শিশুসকলক ট্ৰেইনিং দিয়াৰ বাবে এই শিক্ষা প্ৰস্তুত কৰা হৈছে। আৰু এই কৌশলসমূহৰ বিকাশৰ আঁৰতেই হৈছে পাৰ্চনেল এণ্ড ছ'চিয়েল এডজাষ্টমেণ্ট। আমি জানো যে আমি জীৱনত সফল হ'বলৈ হ'লে, সুখী হ'বলৈ হ'লে আমি আমাৰ ব্যক্তিগত আৰু সামাজিক জীৱনত ভাল সুস্থভাৱে এডজাষ্টমেণ্ট কৰিব পাৰিব লাগিব। সেই ঠিক সেয়েহে আমি শিশুসকলক সৰুৰে পৰাই যেতিয়া এই ধৰণৰ অভ্যাসসমূহ গঠনৰ জৰিয়তে আৰু কিছুমান বিশেষ কৌশল প্ৰদান কৰাৰ জৰিয়তে তেওঁলোকক তেওঁলোকৰ ব্যক্তিগত আৰু সামাজিক জীৱনত এডজাষ্ট কৰাত সহায় কৰিব পাৰোঁ, তেতিয়া সেই শিশুটোৱে তেওঁৰ পৰৱৰ্তী জীৱনত সফল হ'ব পাৰে। দেন আগতীয়া বাল্যকাল শিক্ষাৰ আন এক উদ্দেশ্য হৈছে টু ডেভেলপ দ্য চাইল্ডছ এবিলিটি টু এক্সপ্ৰেছ হিজ এণ্ড হাৰ থটছ এণ্ড ফিলিংছ ইন ফ্লুৱেণ্ট, ডাইৰেক্ট এণ্ড ক্লিয়াৰ স্পীচ। শিশুসকলৰ বিভিন্ন ধৰণৰ আৱেগ আছে, আমি যিসমূহৰ বিষয়ে আগতে আলোচনা কৰিছোঁ। গতিকে তেওঁলোকৰ মনৰ ভাৱধাৰাসমূহ, তেওঁলোকৰ ফিলিংছসমূহ সুন্দৰভাৱে, স্পষ্টভাৱে যাতে আনৰ আগত প্ৰকাশ কৰিব পাৰে, সেই দক্ষতা বিকাশ কৰা এই শিক্ষাৰ আন এক বৈশিষ্ট্য। দেন টু এনকাৰেজ ইণ্ডিপেণ্ডেন্স এণ্ড ক্ৰিয়েটিভিটি বাই প্ৰভাইডিং দ্য চাইল্ড উইথ দ্য সাফিচিয়েণ্ট অপৰচুনিটিজ ফৰ চেল্ফ এক্সপ্ৰেশ্যন। আমি জানো যে শিশুসকল কৌতূহলী, তেওঁলোকে জানিবলৈ হাবিয়াস কৰে আৰু তেওঁলোক সৃজনশীল। তেওঁলোকে ছবি আঁকে, তেওঁলোকে পুতলা বনায়, মডেল বনায়, চব তো দে আৰ গিফটেড উইথ চাম ক্ৰিয়েটিভিটি। গতিকে আমাৰ দায়িত্ব হৈছে তেওঁলোকক এনে ধৰণৰ এক পৰিৱেশ প্ৰদান কৰা যাৰ জৰিয়তে তেওঁলোকে স্বাধীনভাৱে তেওঁলোকৰ ক্ষমতাসমূহ, তেওঁলোকৰ দক্ষতাসমূহ প্ৰকাশ কৰিব পাৰে। দেন টু ষ্টিমুলেট ইণ্টেলেকচুৱেল কিউৰিয়াচিটি এণ্ড টু হেল্প হিম অৰ হাৰ আণ্ডাৰষ্টেণ্ড দ্য ৱৰ্ল্ড এৰাউণ্ড হিম এণ্ড ফষ্টাৰ নিউ ইণ্টাৰেষ্ট বাই প্ৰভাইডিং অপৰচুনিটিজ টু এক্সপ্ল'ৰ, ইনভেষ্টিগেট এণ্ড এক্সপেৰিমেণ্ট। আমি পূৰ্বতেই উল্লেখ কৰিছোঁ যে শিশুসকলে অন্বেষণ কৰি ভাল পায়, দে লাইকছ টু এক্সপ্ল'ৰ। গতিকে আমি তেওঁলোকক এনেকুৱা এক পৰিৱেশ প্ৰদান কৰিব লাগে, উৎসাহ প্ৰদান কৰিব লাগে, যাৰ জৰিয়তে তেওঁলোকে তেওঁলোকৰ কৌতূহলসমূহ, তেওঁলোকৰ যিসমূহ দক্ষতা আছে সেইসমূহ তেওঁলোকে প্ৰকাশ কৰিব পাৰে। আৰু এই আগতীয়া বাল্যকাল শিক্ষাত তেওঁলোকে এনেকুৱা এক পৰিৱেশ আহৰণ কৰে যি পৰিৱেশ তেওঁলোকে ঘৰত
আগতে হোৱা নাছিলে। গতিকে ঘৰৰ ঘৰুৱা গৃহ পৰিৱেশৰ পৰা ওলাই আহি প্ৰি প্ৰাইমাৰী শিক্ষাৰ বা আগতীয়া বাল্যকাল শিক্ষাৰ এই অনুষ্ঠানত তেওঁলোকে যি পৰিৱেশ পায় সেই পৰিৱেশে তেওঁলোকক এখন নতুন পৃথিৱীৰ সৈতে পৰিচয় কৰাই দিয়ে। গতিকে সেই নতুন পৃথিৱীখনৰ সৈতে শিশুটোৱে যাতে এডজাষ্ট কৰিব পাৰে, তাক জানিব পাৰে, বুজিব পাৰে, আমি তাৰ বাবে তেওঁলোকক উপযুক্ত পৰিৱেশ প্ৰদান কৰিব লাগে। আৰু উপযুক্ত পৰিৱেশ প্ৰদান কৰাই হৈছে এই শিক্ষাৰ আন এক গুৰুত্বপূৰ্ণ বৈশিষ্ট্য। Then, to develop desirable social attitudes and manners to encourage healthy group participation and making science sensitive to the rights and privileges of others. অৰ্থাৎ এই উদ্দেশ্যটোৰ আঁৰত এইটোৱে যে আমি শিশুসকলক সামাজিকভাৱে সমাযোজন কৰিবলৈ আৰু সমাজত এজন সু নাগৰিক হিচাপে প্ৰতিষ্ঠিত কৰিবলৈ চেষ্টা কৰিব লাগে। আৰু এই চেষ্টা আমি কিদৰে কৰিব পাৰোঁ, আমি তেওঁলোকৰ মাজত সুস্থ সামাজিক মনোভাৱৰ আমি গঠন কৰিব লাগিব। সমাজখনত বিভিন্ন ধৰণৰ দল আছে আৰু এই দলসমূহত দলীয় কাৰ্যসমূহত যাতে তেওঁলোকে ভালদৰে অংশগ্ৰহণ কৰিব পাৰে আমি তাৰ বাবে তেওঁলোকক প্ৰস্তুত কৰি তুলিব লাগিব। লগতে নিজৰ অধিকাৰৰ লগতে আনৰ অধিকাৰ আৰু সমূহৰ প্ৰতি দায়িত্ব গুৰুত্ব প্ৰদান কৰাটো এই শিক্ষাৰ আন এক গুৰুত্বপূৰ্ণ বৈশিষ্ট্য। Then, to develop emotional maturity by guiding the child to express, understand, accept, and control his feeling and emotion. শিশুসকলৰ আবেগ আছে, কিন্তু তেওঁলোকে তেওঁলোকৰ আবেগসমূহ কণ্ট্ৰল কৰিব নোৱাৰে, নিয়ন্ত্ৰণ কৰিব নোৱাৰে। সেয়েহে আমি তেওঁলোকক অৰ্থাৎ প্ৰাক প্ৰাথমিক বিদ্যালয়ৰ বা অনুষ্ঠানৰ শিক্ষক শিক্ষয়িত্ৰীসকলে বা অংগনবাদী কৰ্মীসকলে শিশুসকলক এইধৰণে গাইড কৰিব লাগিব যাতে তেওঁলোকে তেওঁলোকৰ আবেগক নিয়ন্ত্ৰণ কৰিব পাৰে আৰু তেওঁলোক আৱেগিকভাৱে পৰিপক্ক হৈ উঠে। Then, to encourage aesthetic appreciation. শিশুসকলৰ মাজত সৌন্দৰ্যবৰ্ধক এক মনোভাৱ গঠন কৰাটো যথেষ্ট প্ৰয়োজনীয়। আমাৰ পৃথিৱীখন যথেষ্ট ধুনীয়া আৰু এই পৃথিৱীখন যাতে আমি পৃথিৱীৰ যিটো সৌন্দৰ্যতা আমি অনুভৱ কৰিব পাৰোঁ, শিশুসকলে অনুভৱ কৰিব পাৰে, তাৰ বাবে আমি তেওঁলোকক প্ৰস্তুত কৰি তুলিব লাগিব। গতিকে এইসমূহ আছিল আগতীয়া বাল্যকাল শিক্ষাৰ বৈশিষ্ট্য উদ্দেশ্য। Then, এতিয়া আমি আলোচনা কৰিম প্ৰিন্সিপলছ অফ লাৰ্ণিং ইন আৰ্লি চাইল্ডহুড এডুকেশ্যন। আৰ্লি চাইল্ডহুড এডুকেশ্যনক শিক্ষা পোনপটীয়াভাৱে বা আনুষ্ঠানিকভাৱে প্ৰদান কৰা নহয় যদিও তেওঁলোকক কিছুমান অভিজ্ঞতা প্ৰদান কৰা হয় যিসমূহৰ জৰিয়তে তেওঁলোকে আনুষ্ঠানিক প্ৰাথমিক শিক্ষাৰ বাবে নিজকে প্ৰস্তুত কৰি তুলিব পাৰে। গতিকে এই স্তৰচোৱাত শিক্ষণৰ নীতিসমূহনো কি আমি সেই সম্পৰ্কে জনা উচিত। So, the first principle of learning in early childhood education is principle of child-centeredness. অৰ্থাৎ এই পৰ্যায়ত যি শিক্ষা প্ৰদান কৰা হয় সেই শিক্ষা প্ৰদান কৰাৰ নীতি হৈছে শিশুকেন্দ্ৰিক। শিশুসকলক যি ধৰণৰ পাঠ্যক্ৰম প্ৰদান কৰা হয় সেই পাঠ্যক্ৰম বা খেল ধেমালি যিসমূহ কাৰ্য প্ৰদান কৰা হয় সেই কাৰ্যক্ৰমসমূহ শিশুসকলৰ ইণ্টাৰেষ্ট, তেওঁলোকৰ নীড, তেওঁলোকৰ যি ৰেট অফ লাৰ্ণিং মানে অৰ্থাৎ তেওঁলোকে কি ধৰণে শিকিব পাৰে তেওঁলোকৰ আগ্ৰহৰ ওপৰত নিৰ্ভৰ কৰিহে প্ৰদান কৰা হয়। Then, principle of learning at own pace. আমি জানো যে কোনো দুটা শিশু একে নহয়। কোনোবা এটি শিশুৱে অতি সোনকালে আয়ত্ত কৰিব পাৰে, আন এটি শিশুৱে সেই একে সমানে কোনো এটা বিষয় আয়ত্ত কৰিব নোৱাৰিবও পাৰে। সেই সকলো শিশুৰে নিজস্ব এটা শিক্ষণ এক ষ্টাইল আছে। গতিকে আমি শিক্ষকসকলে শিশুসকলক যেতিয়া শিক্ষা প্ৰদান কৰোঁ বা অভিজ্ঞতা প্ৰদান কৰোঁ, সেই অভিজ্ঞতা প্ৰদান কৰাৰ সময়ত আমি তেওঁলোকৰ লাৰ্ণিং পেচ অৰ্থাৎ শিক্ষণৰ যিটো গতি সেই গতি অনুপাতে শিক্ষা প্ৰদান কৰা উচিত। Then, লাৰ্ণিং এজ এ নেচাৰেল এক্টিভিটি। আগতীয়া বাল্যকাল শিক্ষাত যি শিক্ষা প্ৰদান কৰা হয়, যি কাৰ্য প্ৰদান কৰা হয়, এই কাৰ্যসমূহ এক প্ৰাকৃতিক
ভাবে প্রদান করা হয়। ই কোনো ফোর্সফুলি কোনো বাহিরৰ পৰা হেঁচা প্রদান করা কোনো প্রক্রিয়া নহয়, ই হৈছে এক ন্যাচারেল একটিভিটি। তেওঁলোকে নিজৰ মতেই নিজৰ ইচ্ছা অনুসৰি খেলধুলৰ মাজেৰে এই শিক্ষা আহৰণ কৰে। দেন প্রিন্সিপল অফ নলেজ অফ চাইল্ড ডেভেলপমেন্ট, এই বিষয়ে আমি আগতেও উল্লেখ কৰিছোঁ যে আগতীয়া বাল্যকাল শিক্ষা শিশু বিকাশৰ ওপৰত প্ৰতিষ্ঠিত। সেয়েহে শিশু এটিক শিক্ষা প্ৰদান কৰাৰ পূৰ্বে, তেওঁক অভিজ্ঞতা প্ৰদান কৰাৰ পূৰ্বে আমি শিক্ষকসকলে তেওঁলোকৰ বিকাশৰ নীতিসমূহ, তেওঁলোকে কিদৰে বিকশিত হয়, কি ধৰণৰ তেওঁলোকৰ গ্ৰ'থ তেওঁলোকৰ ক্ষেত্ৰত সম্ভৱ হয়, সেইসমূহৰ বিষয়ে আমি জনা উচিত। আৰু সেই বিকাশৰ নীতিসমূহৰ আধাৰতহে আমি শিক্ষা প্ৰদান কৰা উচিত। দেন প্ৰিন্সিপল অৱ ইণ্টাৰ ডিচিপ্লিনাৰী এডুকেশ্যন, আগতীয়া বাল্যকাল শিক্ষা এনেকুৱা এক শিক্ষা নহয় যে ইয়াত কেৱল মেথ অংকহে পঢ়োৱা হ'ব বা ইংলিছহে পঢ়োৱা হ'ব বা গ্ৰামাৰহে পঢ়োৱা হ'ব, তেনেকুৱা নহয়। ইয়াত জীৱনত জ্ঞান শিকিবলৈ, জীৱনত আগবাঢ়িবলৈ আমাক যিসমূহ সৰু সৰু জ্ঞানৰ প্ৰয়োজন হয়, বেছিক জ্ঞান, সেই জ্ঞানসমূহে প্ৰদান কৰা হয়। গতিকে ই কোনো এক পাৰ্টিকুলাৰ ডিচিপ্লিন বা ছাবজেক্টৰ বিষয়ে ইয়াত পঢ়োৱা নহয়, ই শিক্ষাৰ সামগ্ৰিক ৰূপক সাধাৰণভাৱে প্ৰদান কৰে। দেন প্ৰিন্সিপল অৱ এক্সপ্ল'ৰেশ্যন অৰ্থাৎ অন্বেষণৰ নীতি, শিশুসকলে যিহেতু অন্বেষণ কৰি ভাল পায়, এক্সপ্ল'ৰ কৰি ভাল পায়, সেয়েহে ইয়াত এনেকুৱা এক পৰিৱেশ প্ৰদান কৰা হয় যি পৰিৱেশত শিশুসকলে নিজে কামৰ জৰিয়তে নিজে অন্বেষণ কৰি শিকিব পাৰে। দেন দ্য মষ্ট ইম্পৰ্টেণ্ট প্ৰিন্সিপল, এয়া হৈছে আগতীয়া বাল্যকাল শিক্ষাৰ অতিকৈ গুৰুত্বপূৰ্ণ নীতি, সেয়া হৈছে খেলৰ নীতি। শিশুসকলে খেলি খুব ভাল পায়, তেওঁলোকে যিকোনো কথা, যিকোনো তেওঁলোকৰ মনোভাৱ খেলৰ জৰিয়তে প্ৰকাশ কৰে। গতিকে শিক্ষকসকলেও, অংগনবাদী কৰ্মীসকলেও বা অন্যান্য কৰ্মী যিসকল তেওঁলোকৰ লগত জড়িত, তেওঁলোকে প্লেৰ জৰিয়তে, খেলৰ জৰিয়তে শিশুসকলক শিক্ষা আৰু অভিজ্ঞতা প্ৰদান কৰা উচিত। গতিকে এই ডিস্কাশ্যনত আমি আগতীয়া বাল্যকাল শিক্ষাৰ বৈশিষ্ট্য অর্থাৎ উদ্দেশ্য আৰু ইয়াৰ নীতিসমূহৰ বিষয়ে আলোচনা কৰিলোঁ। আশা কৰিছোঁ আপোনালোকে বুজি পাইছে। ইয়াৰ নেক্সট ভিডিঅ'টোত আমি এই পাঠটিৰ ৰৈ যোৱা অংশৰ বিষয়ে আলোচনা কৰিম। ধন্যবাদ।